Moromor, Patni abba, Jonack ni. ঠিক আছে হব নাকান্দিব মই কৰিম এপ্ৰুভেল পাটনালৈ কেতিয়া যাব পাটনালৈ কিয় বুলি সুধিলে যে আপুনি দেখোন কৈছিলে ৱাইফৰ ট্ৰিটমেণ্টৰ বাবে আপুনি তেওঁক পাটনালৈ লৈ যাব বুলি সঁচাই পাৰো ইয়াতে ইয়াতে অকুখানি অকুখানি তই তই এটা কথা ভালকৈ শুনি ল তই ফ্লৰ শুব নোৱাৰ তই আজি বাহিৰত শুব লাগিব বাহিৰত এয়া দেখিব তোক ভাল দেখিলে লাভটো কি আছে অকুখানি আজি বিচাৰতে শুবলৈ দিয়া না মই তোক বাহিৰলৈ যাবলৈ কৈছো নহয় এতিয়া নহ'লে মই এটা বস্তু তুমি খাব নোৱাৰা দিয়া সেইটো বুলি কৈছো মই অকলে অকলে বাহিৰত খাই শুই থাকিম দিয়া সেইটো তোক আজি মই এইটো আমাৰ ঘৰৰ ভিতৰৰ কথা ঘৰৰ ভিতৰত যে মীমাংসা হওক নেকি কোৱা তোমাৰ মূৰত চুলিৰ লগতে ঘিউ নাই নেকি সেইফালে চোৱা দেখিলা নাৰী শক্তি আমি কৰিব নোৱাৰা কাম একোৱেই নাই চাকৰিৰ নামত টকা লোৱা ল'ৰাজন মোৰেই মানুহ আছে তেওঁৰ লগত প্লেন কৰিহে ইয়াক ধৰি সেইটো জানো কিন্তু কিন্তু চিন্তু বাদ দিয়া কাইলৈ টক শ্ব'লৈ পৰী বাইদেউ মাতিছে আমাৰেই গৌৰৱ দিয়াচোন কালি তেওঁ আহি পালে আমাৰ ফ্লেটত সম্বৰ্ধনা জনাব লাগিব মই যাক যাক পাৰো ফ্লেটৰ চবকে জনাই দিম তুমিও যাক যাক পাৰা খবৰটো দি আহা মোক এখন বানাৰসী শাড়ী দিয়া না কাইলৈ নিউজ চেনেলৰ মানুহ আমাৰ ফ্লেটত নাহিব জানো মোকোতো ধুনীয়া লাগিব লাগিব নহয় নহয় জানো দিবা দেই কি বিপদ মৰমৰ পত্নী নহয়
মই তাক অংক কৰাই আছো। এইটো চোৱা বোন। ফোনহে আহিছে। মই আকৌ শান্তিয়ে মতা বুলি ভাবিছিলো। এই কি যে হ'ব বৰুৱা, ঘৰুৱা হৈ থাকোঁতেই জীৱনটো যাব। কাৰ ফোন বা? বৰ বাবু, এতিয়া ফোন কৰিলে যে। কওক বৰ বাবু। হঠাৎ ফোন কৰিলে যে, কুটুম পানী দুদি ক'ৰবাত পৰি আছে নেকি? কি এছ পিৰ ৱাইফক? অ'কে অ'কে অ'কে, মই এওঁলোকক কৈ আছো। ৰাখক। হেৰা, ক'ত আছা হে? হেৰা শান্তি, নিতু, হেৰা, কি হ'ল নহয়? ইমান যে কাউৰীৰ দৰে কা কাকে চিঞৰি আছা? হয় পাই, মই ইমান এটেনশ্যন দি হোৱাটছএপ কৰি আছিলো, ব্ৰেক হৈ গ'ল। ব্ৰেক নহয়, ব্ৰেকিং নিউজ। কি ব্ৰেকিং নিউজ? আমাৰ এছ পি ঘৈণীয়েক টিভিত ওলাই আছে নিউজত। কি? মই খুব ভাল পাইছো, খুব ভাল হৈছে। সেইজনে চাগে টেকাৰ বাছৰ পৰা পইচা লৈ থাকোঁতে এই মিডিয়াই ধৰাত পেলালে। খুব ভাল হৈছে, এতিয়াহে মোৰ মনটো শান্তি লাগিছে। হেৰা শান্তি, এছ পিৰ ঘৈণীয়েকে এটা প্ৰবঞ্চকক নিজৰ বুদ্ধিৰ বলেৰে ধৰি নিউজলৈ আহিছে। তুমি ভবাৰ দৰে বেয়া কাম কৰি নহয়। একেবাৰে সঁচা, কাইলৈ বোলে পৰীক জেনেৰেলৰ টক শ্ব'লৈ মাতিছে। পত্নী হ'ব লাগে এনেকুৱা, এয়াহে পত্নী। এতিয়া মিছেছ পাটগিৰি ফ্লেটলৈ আহিলে তেওঁক ছ'চাইটিৰ মানুহে সম্বৰ্ধনা জনাব। মই ভাবিছো জাপি এটাকে দি দিওঁ নেকি। কোনো দৰকাৰ নাই, সেইকেইটা পইচাই মোক এটা ছাতি আনি দিবা, বুজিলা? জাপিয়ে নেকি? দেখিলানে নিতু, বাইৰা বাৰু ৰাজহুৱা কথাবোৰ কিয় বুজি নাপায়? নাজানো পায়, মই হোৱাটছএপ কৰোঁ। মহা অংক, এইজনী আহি পালেই হবলা। মই কৈছো বলক নেযাওঁ, বলক নেযাওঁ বুলি কৈছো, নেযাওঁ। আরে বলক আহকে, মই নেযাওঁ। আহক নেযাওঁ। ঠাণ্ডা হ, ঠাণ্ডা হ, কিমাননো উতলি থাক, ভমক ভমক মাৰিয়ে আছে। ৰাম, তাক 2 লাখ টকা দি দিয়া হ'লে টকাও গ'লহেঁতেন, ঘৰৰে মাল, চৰি, ঘৰৰে ঘৈণী ঘৰতেই থাকিলেহেঁতেন, কেনেকুৱা মস্ত পুকিয়া বেঙেনা এডাল হ'লহেঁতেন। এইজনী আহি পালেই হ'বলা। দত্তই যদি পৰীৰ আগত মোৰ কথা কৈ দিয়ে তেতিয়া কি হ'ব? ক'লে মানে ক'লেই চাগে ইতিমধ্যে। এছ পি, তোৰ শেষ সময় আহি গ'ল, তোৰ শেষ ইচ্ছা কি আছে চিন্তা কৰ। একোতো ইচ্ছাই নাই, লুকুৱাই মংগল। ক'ত লুকাওঁ? এই চৰিয়াবিলাক ইমান সৰুকৈ কিয় নিৰ্মাণ কৰে? ডাঙৰ হোৱাহেঁতেন ইয়াতে সোমাই থাকিলোহেঁতেন। এছ পি, আৰে আপুনি
এতিয়া ভিতৰত সোমাই আছে মিসেস পাটগিৰি আহি পালে আহক আকৌ মিসেস পাটগিৰি আহি পালে আপুনি তাৰমানে মিসেস পাটগিৰিক ভৰি ধুৱাই আদৰিব দেখিলা হাজবেণ্ড হব লাগে এনেকুৱা তুমি কেতিয়াবা মোক ভৰি ধুৱাই পাইছা কি কৰিছে আঙুলিটো গৰম হৈছে বুলি ঠাণ্ডা কৰি দিছো পাটগিৰি এই অযথা কামবোৰ কিয় কৰে হা বেলেগক বিপদত কিয় ফচুৱাই মই ফচুৱা নাই নিজেই ফচি আছো আপুনি নুবুজিব হব এতিয়া একো বুজাব নালাগে আহক আহক আমি মিসেস পাটগিৰিক আদৰোঁগৈ নাই নাই মই নেযাওঁ নেযাওঁ দেই মা কালি দিব্যি কিয় কিয় বুলি কিয় সোধে কিয়তো বুজাব নোৱাৰিম প্লিজ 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 বাদ দিয়ক মই কৈছো বলক নেযাওঁ বলক নেযাওঁ বুলি কৈছো নেযাওঁ আৰে বলক মই নেযাওঁ আহক নেযাওঁ নাযায় নেযাওঁ নাযায় আপুনি নেযাওঁ হেৰি ইফালে আহা কি কৰিছে দুয়োটাই ঠেলিব লাগিব পালি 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 পপুলক আকৌ ইয়ালৈ কোনে মাতিলে ফোন কৰি দিলো এইখন পুৰা হিৰইন হৈ গ'ল হ'ব বলক আচ্ছা পৰী সঁচাকৈ পৰী তোমাৰ তোমাৰ সাহসক তোমাৰ কৰ্তব্যপৰায়ণতাক তোমাৰ বিচক্ষণতাক তোমাৰ প্ৰত্যুৎপন্নমতিতাক তোমাৰ ত্যাগক অলপ চমুকে কওক নেকি আমি চেলুট জনাইছো কাইলৈ আপোনাক নিউজ চেনেলত সাক্ষাৎকাৰলৈ মাতিছে নহয় আমাৰ কথা ক'ব হা কম কম কিয় নকম ক'ব পৰী মই জানো তুমি মোৰ কথা নাপাহৰা নহয় মানে পৰীয়ে আমাৰ সকলোৰে কথাই ক'ব এ বঢ়িয়া আজি ইমান ফূৰ্তিৰ দিন বিহু এচাটিকে নাচি লওঁ নে কি কয় পৰী তুমিও নাচা মই নাচিব নাজানো নহয় মই শিকাই দিম এইটো থোৱা এইটো থোৱা দিয়া নাচা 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 বজা পপলা বজা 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 যে আদৰ সাদৰ তুমি আকৌ দৰ্জামুখতে চুচুপ চামা কৰি আছা যে সোমাই আহা নাই মকটোত কিবা এটা লাগি আছিল নেকি চাই আছো কাইলৈ চেনেললৈ তুমি মোৰ লগত যাব লাগিব মই তোমাৰ চিক্ৰেটটো ভাঙিব লাগিব নহয় চিক্ৰেট কি চিক্ৰেট গ'লে গম পাবা নহয় ময়ো যাব লাগিব অঁতো দত্তই মোৰ কথা কৈ দিলে নেকি বাৰু
ৰিমটো গল কলৈ? ৰিমট লাগে মিছেছ পাটগিৰি ইণ্টাৰভিউ যাবলৈ পগলা হৈ আছে। দেখুৱাম ৰ টিভি। পৰি পাটগিৰি সফলতাৰ আঁৰত এজন এই ব্যক্তি আছে, কোন সেই ব্যক্তিজন? দৰ্শকসকল, আমি আপোনালোকক জনাবলৈ চেষ্টা কৰিম যে পৰি পাটগিৰি কথা কৈছে এছ পি। কোনখন জিলা? জিলাত নপৰোৱে, গৃহতে আছো। মিছেছ পাটগিৰি ইণ্টাৰভিউ ষ্টাৰ্ট হ'লেই চাগে। ৰিমট বিচাৰি আছে। ৰিমটটো ক'লৈ গ'ল? ৰিমটটো গ'ল কলৈ? ৰিমট লাগে মিছেছ পাটগিৰি ইণ্টাৰভিউ যাবলৈ পগলা হৈ আছে। দেখুৱাম ৰ টিভি। হেৰা শুনিছা? কি হ'লনো আমাৰ ৰিমটটো? কি হ'লনো আমাৰ ৰিমট? আমি কেতিয়াবা ৰিমটত চলা হ'লো? দে আমাৰ ৰিমট মানে মই টিভিটোৰ ৰিমটটোৰ কথা কৈছো। আচ্ছা ও আচ্ছা নহয়, ক'ত আছে সেইটো কোৱা। ৰিমটটো বেয়া হ'ল। কালি ৰাতিলৈকে দেখোন ভালেই আছিল, পুৱাতে আকৌ হঠাৎ কি বেয়া হ'বলৈ পালে? ৰিমটটো পালে ৰিমটটোকে সুধিবা। এডাল বৰবাবু ঘৰতে চাওঁগৈ। হেৰা শুনিছানে, এ টিভি চাব নালাগে বজাৰ কিন্তু। এই মানুহটো আকৌ ক'ত গ'ল? ৰিমটটো নাপায় বেলেগৰ ঘৰত সেইজনী ইণ্টাৰভিউ চাবলৈ গৈছে। ইহ কাম নাই আৰু এইডালৰ। এটা জাতিলাওহেন মানুহক ধৰি ফাটাই আছে। মোৰ হাতলৈ পাৱাৰ আহকচোন, এম এল এ মিনিষ্টাৰ সকলোকে। টিভিটোকে চাওঁ, কিনো ফালি আছে এজনীয়ে, তাকে চাওঁ। আজি আমাৰ মাজত আছে এনে এগৰাকী মহিলা যিগৰাকী কেৱল নিজৰ সাহসৰ বলতে নহয় নিজৰ বুদ্ধিমত্তাৰ বাবে কৰায়ত্ব কৰিবলৈ সক্ষম হৈছে এজন ডাকি ঠক প্ৰবঞ্চকক। এয়া আমাৰ মাজত আছে মিছেছ পৰি পাটগি। নমস্কাৰ। নমস্কাৰ। পৰি পাটগিৰ সৈতে আমি বহুতো কথা পাতিম, তেখেতৰ মনৰ কথা আমি দৰ্শকসকলক জনাবলৈ চেষ্টা কৰিম। মিছেছ পৰি পাটগিৰ দৰে মহিলা পুলিচ আমাৰ সমাজৰ বাবে গৌৰৱৰ কাৰণ। মিছেছ পৰি পাটগিৰ দৰে আমি প্ৰাউড ফিল কৰোঁ, নাৰী যে অবলা নহয় তেখেতে প্ৰমাণ কৰিলে। সদৌ অসমবাসী ৰাইজৰ লগতে আমাৰ চেনেলৰ তৰফৰ পৰা আমি তেওঁক চেলুট কৰিছোঁ। পৰি পাটগিৰি, আপোনাৰ এখন সংসাৰ আছে, তথাপিও আপুনি ৰক্ষকৰ দৰে ইমান গধুৰ দায়িত্ব কিদৰে পালন কৰে? গিৰিয়েকৰ প্ৰতি ইমান অত্যাচাৰ কৰাৰ পৰা তেওঁ গধুৰ দায়িত্ব পালন কৰে? আপুনি কিবা কৈছে? নাই কোৱা নাই। কেৰিয়ন, তুমি উত্তৰ দিয়া। আচলতে মই যে ইমান সুচাৰুৰূপে মোৰ দায়িত্বখিনি পালন কৰিব পাৰিছোঁ তাৰ পিছত এগৰাকী মানুহ আছে যিয়ে মোক সদায় প্ৰেৰণা দিয়ে। ব্ৰেকিং নিউজ, আপোনালোকে নিশ্চয় শুনিলে, পৰি পাটগিৰি সফলতাৰ আঁৰত এজন এই ব্যক্তি আছে, কোন সেই ব্যক্তিজন? দৰ্শকসকল, আমি আপোনালোকক জনাবলৈ চেষ্টা কৰিম যে পৰি পাটগিৰি সফলতাৰ আঁৰত এজন। অলপ পিছত আমি আপোনালোকক দেখুৱাম, এতিয়া লৈছো খন্তেক বিৰতি। প্ৰতিদিনে অফিচলৈ যোৱাৰ আগতে পৰিক মই কৈদত কওঁ, যোৱা পৰি সমাজৰ কাম কৰা, পুলিচৰ ড্ৰেছ পুলিলে নালাগে আদেশ, বুজিছে? ওপৰত নাম লোৱাৰ চিন্তা কিয় কৰে বৰুৱা? মিছেছ পাটগিৰিয়ে মোৰ কথা কৈছে। কি তাৰ মানে? তই নাই মানে মই ভনী বুলিয়ে ভাবো, ককায়েক হিচাপে অলপ প্ৰেৰণা দি। সঁচাটো? মা কালি দিব্যি সত্যি বলছি। পুনৰ আপোনালোকক আমাৰ অনুষ্ঠানলৈ স্বাগতম জনাইছো। ব্ৰেকলৈ যোৱাৰ আগতে আমি কথা পাতিছিলো পৰি পাটগিৰি সফলতাৰ ব্যক্তিজনৰ কথা। আহকচোন আমি জানিবলৈ চেষ্টা কৰোঁ সেই ব্যক্তিজন কোন। মিছেছ পাটগিৰি, আপুনি আপোনাৰ সফলতা আৰু ব্যক্তিজনৰ কথা নকলে? এখেত মোৰ হাজবেণ্ডেই মোৰ প্ৰেৰণা।
হয়, আপোনালোকে নিশ্চয় গম পালে যে মিছেছ পাটগিৰিৰ সফলতাৰ আঁৰৰ ব্যক্তিজন হৈছে তেখেতৰ স্বনামধন্য স্বামী। আপোনাৰ নামটো এছপি? এছপি, অহ, ব্ৰেকিং নিউজ, এগৰাকী সাধাৰণ মহিয়সী চিপাহীৰ স্বামী এছপি। কোনখন জিলাৰ? জিলাত নপৰোৱে, গৃহতে আছো। নহয়, এছপি মানে পুলিচ নহয় নহয়? অ, পুলিচ নহয় যদি তেন্তে কাৰ? আৰ্মিটো এছপি নাথাকে? এছপি মানে সুদৰ্শন পাটগিৰি। চমুকৈ এছপি কৈ এছপি মানে সুদৰ্শন। অ, এখেতে আপোনাক কিদৰে সহায় কৰিছিল বাৰু? অঁ, বহুত সহায় কৰিছিল, আগতেও কৰি আছিল, এতিয়াও কৰি আছে, আৰু মোৰ বিশ্বাস আগলৈও কৰি থাকিব। আমাৰ দৰ্শকে জানিব পালে ভাল পাব আপোনাক এওঁ কিদৰে সহায় কৰিছে। মিষ্টাৰ পাটগিৰি, আপুনি কওকচোন, আপুনি আপোনাৰ পত্নীক কিদৰে সহায় কৰে? মই সহায় মানে জোৰ লগাকে হৈছা নোখোজো, নকবা। কিন্তু কিয়? কিয় মানে, তুমি কৰি যোৱা, মই মৰালৈকে তোমাক সহায়ৰ হাত আগবঢ়াই যাম। তুমি দেশৰ বাবে কৰি যোৱা। বন্দে মাতৰম, বন্দে মাতৰম, বন্দে মাতৰম। কেতিয়াবা গৰম, কেতিয়াবা টনাটনি।